হেল্ল' এভৰিৱান পুনৰবাৰ আন্তৰিক স্বাগতম জনালোঁ আমাৰ এই এডুকেশ্যনেল ইউটিউব চেনেলটোলৈ আজি এইটো ভিডিঅ'ৰ জৰিয়তে তোমালোকৰ ভি কে এন আৰ এ জি এন এম নাৰ্ছিঙৰ ৰিজাল্ট কেতিয়া দিব কাউঞ্চিলিং বা ডকুমেণ্ট ভেৰিফিকেশ্যন তোমালোকৰ কেতিয়াৰ পৰা আৰম্ভ হ'ব লগতে এম এছ চি নাৰ্ছিং আৰু জি এন এম নাৰ্ছিঙৰ কাউঞ্চেলিং কেতিয়া হ'ব গোটেইখিনি ইনফৰ্মেশ্যন আজি এইটো ভিডিঅ'ৰ জৰিয়তে দিম চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা স্কিপ নকৰিবা অতি কম সময়ৰ ভিতৰত গোটেইখিনি ইনফৰ্মেশ্যন দিম ভিডিঅ'টো আৰম্ভণি কৰাৰ আগতে তোমালোকক কৈ দিওঁ এছ এছ বিচ এছৰ জি এন এ নাৰ্ছিঙৰ লগতে এম এছ চি নাৰ্ছিঙৰ কোনো ধৰণৰ অফিচিয়েল আপডেট অহা নাই অৰ্থাৎ ষ্টেট গভাৰ্মমেণ্টৰ তৰফৰ পৰা কিন্তু তোমালোকৰ যিখন চেণ্ট্ৰেল বৰ্ড আছে অৰ্থাৎ নাৰ্ছিং কাউন্সিল আছে নাৰ্ছিং কাউন্সিলিঙৰ তৰফৰ পৰা যোৱাকালি এখন অফিচিয়েলি ন'টিফিকেশ্যন জাৰি কৰিছে এই ন'টিছখন আজি যোৱাকালি প্ৰকাশ পাইছে মই একচুৱেলি ভিডিঅ'টো কালি দিম বুলি ভাবিছিলোঁ কিন্তু মই ভবা অনুযায়ী অৰ্থাৎ তোমালোকৰ যিখন এছ এছ ইউ এইচ এছৰ ফালৰ পৰা ন'টিছ অহাৰ কথা আছিল জি এন এম নাৰ্ছিঙৰ ৰিগাৰ্ডিং সেইখন আজি বা কালিৰ ভিতৰত আহিব বুলি ভাবিছিলোঁ মই ভবা অনুযায়ী যদি আহিলে হয় মই এইটো ভিডিঅ' দিয়াৰ প্ৰয়োজন নাছিল কিন্তু বহুখিনি কেণ্ডিডেটে যিহেতু মোক সুধি আছে যে কাউঞ্চিলিং কেতিয়া হ'ব বা কেতিয়াৰ কিমানমান সময়ৰ প্ৰয়োজন হ'ব চ' এইটো ভিডিঅ' দিব লগা হ'ল বাইদেউৱে এইটো ভিডিঅ'ত তোমালোকক মই গোটেইখিনি তথ্য দি দিওঁ চ' পোনপ্ৰথমতে মই কৈ দিওঁ ভি কে এন আৰ এলৰ কথা যিবিলাক কেণ্ডিডেটে ভি কে এন আৰ এ জি এন এম নাৰ্ছিঙৰ পৰীক্ষা ৰিপেয়াৰ হৈছিলে তোমালোকৰ ৰিজাল্টটো আহিবলগীয়া তেইছ তাৰিখৰ ভিতৰত দিব তেইছ তাৰিখে পাই যাবা মে বি চ' তোমালোকে যেতিয়া তেইছ তাৰিখত মেৰিট লিষ্টখন প্ৰকাশ পাব মেৰিট লিষ্টখন প্ৰকাশ পোৱাৰ দুই তিনিদিন পিছত পঁচিছ বা ছাব্বিছ তাৰিখৰ ভিতৰত তোমালোকৰ এডমিশ্যনটো অৰ্থাৎ ফাইনেল এডমিশ্যনটো হ'ব চ' এইখিনি তোমালোকৰ ভি কে এন আৰ এলৰ ডিটেইলছ আছিল তোমালোকৰ ইয়ার আহিল আল তোমাদের এসএস ইউ জি এন এম আন্ডার লগতে এম নার্সিংয় এমএসি নার্সিং পড়ি তোমাল কাউন্সিলিং বা তোমালের ফাইনেল এডমিশন কেতিয়া হবো সো তোমাল যা প্রসেস আছে অর্থাৎ কাউন্সিলিঙর আদি করে এডমিশনাল গোটেখিন তোমাল নভেম্বর মাসের ভিতরতে হবো কারণ ইন্ডিয়ান নার্সিং কাউন্সিলিং তরফরপর যাকালি যখন নোটিস প্রকাশ করেছে নোটিস খত উল্লেখ করা অনুযায়ী তোমাল লাস্ট ডেট হয়েছে ত্রিশ নভেম্বর নভেম্বর মাস ত্রিশ তারিখের ভিতর লগতে এমএসি জি এন এম নার্সিং করবা তো রেঙ্ক ভাল তোমালোকে তোমার ডকুমেণ্টছ আছে ডকুমেণ্টছখিনি এটলিষ্ট ভালদৰে যোগাৰ কৰি থৈ দিয়া কাৰণ যদিহে তোমালোকৰ ওচৰত প্ৰয়োজনীয় ডকুমেণ্টছখিনি বা ৰিকুৱাৰ্ড ডকুমেণ্টছখিনিৰ লগত নাথাকে তেনেহ'লে কিন্তু তোমালোকে কাণ্চেলিঙত পাৰ্টিচিপেট কৰিব নোৱাৰিবা চ' তোমালোকে এটলিষ্ট যিখিনি ডকুমেণ্টছ প্ৰয়োজনীয় আছে যিখিনি তোমালোকৰ লগত নাই সেইখিনি তোমালোকে যোগাৰ কৰা চ' এইটোৱে আছিল আজিৰ আপডেট বাকী যদিহে কিবা ষ্টেট গভমেণ্টৰ তৰফৰ পৰা অফিচিয়েলি নটিফিকেশ্যন আহে মই তোমালোকক আপডেট কৰি দিম যদিহে তোমালোকে ৰেগুলাৰ্লি আপডেটবোৰ পাবলৈ বিচাৰা চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আজিলৈ মানে জয় আম